সদায় আমি বাতৰিৰ বিষয়ে আমি খবিস্তাৰে আপোনালোকৰ আগত বৰ্ণনা কৰোঁ কিন্তু আজি এটা বিষয় আৰু বিষয়টো হৈছে হাৰ্ট এটেক বা কাৰ্ডিঅ' এৰেষ্ট এটা কথা হৈছে এই এটা ঘটনাৰ আঁত ধৰি পেলাই কথাখিনি ক'বলৈ ওলাইছোঁ যে এগৰাকী ছাত্ৰ কালি একাদশ শ্ৰেণী এগৰাকী ছাত্ৰ এছ এফ এছ বিদ্যালয়ৰ তেওঁৰ এগৰাকী ছাত্ৰ প্ৰতিভাৱান এগৰাকী ছাত্ৰৰ মৃত্যু হ'ল মৃত ছাত্ৰজনৰ কি হৈছিলে তেওঁৰ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ পৰিছিল অৰ্থাৎ তেওঁ কাৰ্ডিঅ' এৰেষ্ট হৈছিলে ততাতৈয়াকৈ তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হ'ল কিন্তু চিকিৎসকে ইতিমধ্যে তেওঁক মৃত ঘোষণা কৰে এতিয়া প্ৰশ্ন হৈছে যে এই যিসকল কিশোৰ তেওঁ মাথোঁতে একাদশ শ্ৰেণীলৈ পাইছিল খুব বেছি তেওঁ ষোল্ল সোতৰ বছৰ বয়স হৈছে গতিকে তেনেকুৱা এগৰাকী কিশোৰৰ হঠাৎ কাৰ্ডিঅ' এৰেষ্ট হোৱা অৰ্থাৎ তেওঁ আগৰে পৰা তেনেকুৱা ধৰণৰ ৰোগত আক্ৰান্ত হৈ আছিলে নেকি নে তেওঁ নাজানিলে বা তেওঁ একেবাৰে সুস্থ আছিলে চিকিৎসকৰ ওচৰলৈ কেতিয়াও যাব লগা কোনো ধৰণৰ কথাই নাছিলে হয়তোবা তেওঁ যিহেতু বিদ্যালয়ত আছিলে সেই সময়ছোৱাত সঁচাকৈ তেওঁ তেনেকুৱা হঠাতে তেওঁৰ এটা ষ্ট্ৰক আহিব পাৰে নেকি কিয় হ'ব পাৰে বা আমি যদি চাওঁ বিগত সময়ছোৱাত যে চল্লিছ বছৰ পাৰ কৰা যিসকল লোক আছে বা চল্লিছৰ যিখিনি লোক আছে আমি প্ৰায় তেনেকুৱা যুৱকক মৃত্যু হোৱা ঘটনা হাৰ্ট এটেক হৈ মৃত্যু হোৱাৰ ঘটনা আমি দেখি আহিছোঁ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ মৃত্যু হোৱাৰ ঘটনা আমি বহুত পঢ়িছোঁ বহুত দেখিছোঁ এই ক্ষেত্ৰত বহুতে কয় যে হয়তো কভিড কাৰণ হ'ব পাৰে কাৰণ যিহেতু কিছু বিসংগতি কিছু কথা আহি পৰিছে গতিকে তাৰ এটা ছাইড এফেক্ট হ'ব পাৰে নেকি যে এই যুৱ প্ৰজন্ম আক্ৰান্ত হৈ পৰিছে গতিকে এটা যিহেতু বিস্তৃত বৰ্ণনা দিবৰ বাবে মই ভাবোঁ যে মই নিজে এইখিনি কথা ক'লে আপোনালোকে নিশ্চয় বৰ বিশেষ এটা ভাল নাপাব কাৰণ আমি যিহেতু চিকিৎসক নহয় গতিকে মই চেষ্টা কৰিম এগৰাকী চিকিৎসক আৰু জনপ্ৰিয় এগৰাকী তেওঁ যথেষ্ট ভাল চিকিৎসক সুচিকিৎসক ডক্টৰ চন্দন মোদক আপোনালোকেও নিশ্চয় নাম শুনিছে এগৰাকী কাৰ্ডিঅ'লজিষ্ট তেওঁ গতিকে কাৰ্ডিঅ'লজিষ্টগৰাকীয়ে যদি ভালকৈ বিস্তৃতভাৱে আমাক কয় তেতিয়াহ'লে নিশ্চয় আমি উপকৃত হ'ম কাৰণ এগৰাকী অভিভাৱক হিচাপে বা নিজৰ ক্ষেত্ৰতো নিজৰ কথাও যদি আমি ভাবোঁ যে আমি সুস্থ হৈ আছোঁ আমি খাই আছোঁ আমাৰ এনাৰ্জি আছে আমি কাম কৰি আছোঁ কিন্তু ক'ৰবাত কিবা এটা ঘটি যাব পাৰে আৰু হঠাৎ এনেকুৱা ধৰণৰ এটা কথা আহিব পাৰে এনেকুৱা ধৰণৰ এটা বেয়া খবৰ আহিব পাৰে আৰু যিটো খবৰে সঁচাকৈ সকলোকে শোকস্তব্ধ কৰি তুলিব পাৰে গতিকে তেনেকুৱা ধৰণৰ কথাবোৰ নহওক কেনেকুৱা ধৰণৰ সাৱধানতা আমি অৱলম্বন কৰিম নে পূৰ্বৰে পৰা জনা আছিলে বা পূৰ্বৰে পৰা আমি তেনেকুৱা ধৰণৰ কিছু আমি আছিলে বা ক'ৰবাত নহয় ক'ৰবাত হাৰ্টৰ কিছু প্ৰব্লেম আছিলে এই কথাখিনি জানিবৰ বাবে আমি অকণমান চেষ্টা কৰিছোঁ সংযুক্ত হ'বৰ বাবে ডক্টৰ চন্দন মোদকৰ সৈতে প্ৰায় তেওঁ আমাৰ টিভি প্লেটফৰ্মত আহি থাকে গতিকে আজি চেষ্টা কৰিছোঁ তেওঁক ডিজিটেল প্লেটফৰ্মত ফোনযোগে সংযুক্ত হ'বলৈ এগৰাকী ব্যস্ত চিকিৎসক আমি পৰৱৰ্তী সময়ত চেষ্টা কৰিম যাতে এই বিষয়টো যদি আপোনালোকে বিচাৰে আমি আৰু বহলভাৱে ক'ম মই সংযুক্ত হৈছোঁ তেওঁৰ সৈতে ডক্টৰ চন্দন মোদক আপুনি আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে এতিয়া কথা হৈছে মই আপোনাক পোনপটীয়াকৈ প্ৰশ্ন কৰিম যে কাৰ্ডিঅ' এৰেষ্ট হোৱা বা এই যে হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হোৱা বা হৃদৰোগ এই কথাবোৰ এটা আপুনি যদি চাই যে এটা কালিও এটা ঘটনা ঘটিছে বয়স আছিলে ষোল্লৰ পৰা সোতৰ প্ৰায় চল্লিছৰ যুৱকৰ আমি দেখোঁ যে তেওঁলোকৰ লাইফষ্টাইলৰ কাৰণে হওক বা যিকোনো কাৰণতে হওক তেওঁলোক কাৰ্ডিঅ' এৰেষ্ট হৈছে মৃত্যু হৈছে এই কথাবোৰ কিহৰ বাবে হৈছে নে আচলতে ক'ৰবাত জন্মতে তেনেকুৱা ধৰণৰ আহে অকণমান যদি আপুনি এটা আভাস দি দিয়ে আমাৰ দৰ্শকসকলৰ বাবে হয় হয় পাপৰি বাৰু ধন্যবাদ মই একচুৱেলি শুনি বৰ মৰ্মাহত হৈছোঁ ঘটনাটো এনেকুৱা ধৰণৰ কম বয়সতে যদি যুৱক যুৱতী স্কুলতে মৃত্যু ঘটে একচুৱেলি আমি প্ৰথম চাব লাগে হিষ্ট্ৰীটো তেওঁ মানে খেলি থাকোঁতে ঘটনাটো হ'ল নে বহি থাকোঁতে হ'ল বা মাক দেউতাকক সুধিলে গম পোৱা যাব যে আগতো ঘৰত কেতিয়াবা বেহুজ হৈছিলে নেকি চাডেনলি কেতিয়াবা আনৰেছপনচিভ চিংকোপ বুলি কয় আমাৰ মেডিকেল টাৰ্মত তো তেনেকুৱা কিছুমান বেমাৰ আছে আমি সাধাৰণতে জন্মগত হাৰ্টৰ বেমাৰ বুলি ভাবিলে আমি হেৰি বুলিয়ে জানো যে হাৰ্টৰ পৰ্দাত এটা হোল আছে বা হাৰ্টৰ ফুটা আছে এনেকুৱা ধৰণৰ কিছুমান এনমালি বুজা যায় কিন্তু তাৰ বাহিৰেও মলিকুলাৰ লেভেলত কিছুমান থাকে এবনৰ্মেলিটি কনজেনিটেল বা জেনেটিক এবনৰ্মেলিটি বুলি ক'ব পাৰি জিনৰ সমস্যাৰ কাৰণে তেওঁলোকৰ হাৰ্টৰ যিবোৰ আমাৰ কোষাৱৰণ থাকে হাৰ্টৰ মাছলৰ সেইবোৰত কিছুমান চেনেল থাকে আয়ন চেনেল তাৰমানে যোনবোৰেদি ছডিয়াম পটেছিয়াম কেলছিয়াম অহা যোৱা কৰে সেই বাটবোৰ তেনেকুৱা ধৰণৰ কিছুমান জেনেটিক এবনৰ্মেলিটি হ'লে মলিকুলাৰ লেভেলত এবনৰ্মেলিটি হ'লে মানুহবোৰ সাধাৰণতে ইচিজিখনতে গম পায় যদি সেনেকুৱা বাচ্চাৰ আমি ইচিজি কৰোঁ এটা অনুমান পাম যে তেওঁৰ ইচিজিখন নৰ্মেল নহয় এৰিথমিয়া হ'ব পাৰে এইটোক এৰিথমিয়া বুলি কয় কাৰ্ডিয়াক এৰেষ্ট মানে একচুৱেলি এৰিথমিয়া এৰিথমিয়া মানে আপোনাৰ ধৰক নৰ্মেলি যেনেকৈ আমাৰ চাইনাছ ৰিদিম মিনিটত ষাঠিৰ পৰা এশ চলি থাকে সেই বস্তুটো এবনৰ্মেলি ভেণ্টিকুলৰ পৰা আহে সেইকাৰণে ভেণ্টিকুল মানে আমাৰ নীলৰ পৰা আহে সেইকাৰণে তাক ভেণ্টিকুলাৰ টেকিকাৰ্ডিয়া বা ভেণ্টিকুলাৰ ফিব্ৰিলেশ্যন বুলিও কয় যাক কাৰ্ডিয়াক এৰেষ্ট বুলি আমি সাধাৰণতে বুজাওঁ সেইটো যদি জেনেটিক বা মলিকুলাৰ এবনৰ্মেলিটি থাকে আমি নৰ্মেলি গম নাপাম কাৰণ বাকী ল'ৰা ছোৱালী সুস্থই থাকিব সেইটো চাডেনলি হঠাৎ হয় আৰু তাৰো কিছুমান মানে
মানে ফ্যাক্টর আছে যত বেশি যে কিছুমান বাচ্চা দেখা যায় টেলিফোনের রিংটো শুনিলে পটকে বেহুজ হয়ে যায়, কিছুমান বাচ্চা মানে কানের উড়ি টুড়ি স্টিমুলাস দিলে বেহুজ হয়, কিছুমান বাচ্চা যদি রাতে টুপটিতে বেহুজ হয়ে থাকে, কিছুমান বাচ্চা আকো দেখা যায় যে দৌড়িলে পড়ি যায় বেহুজ হয়ে যায় কার্ডিয়াক অ্যারেস্ট হয়। তো সেই বহুত ধরনের আছে, তেনেকুৱা নানান বেমার আছে। তো সেইটো আসলতে আমি স্ক্রিনিংৰ ব্যবস্থা এটা কৰিব লাগে। মই তো ভাবিম যে স্কুল কলেজৰ যিবোৰ কর্তৃপক্ষ তেওঁলোকে সব লৰা ছোৱালীকে এটলিষ্ট এবাৰ স্ক্রিনিং কৰিব লাগে, এখন ইসিজি বা ইকো এটা কৰি পেলাই কার্ডিওলজিষ্টৰ পৰামৰ্শ লৈ। কাৰণ কম বয়সতে এনেকে ঢুকালে তার প্রতিকারৰ ব্যবস্থা এটাই আছে, প্ৰিভেণ্টিভ মেজাৰ আমি লব লাগিব, যে চেকআপ এটা কৰি চাব লাগিব। ডক্টৰ মুদক যদি চাওঁ আমি, যে এতিয়া ধৰি লওক এটি কিশোৰ বা শিশু হওক, তেওঁলোক সাধাৰণতে এনাৰ্জেটিক হয়, তেওঁলোকে খেলি ধূলি থাকে, তেওঁলোকে ভালকৈ খাই থাকে। তৎক্ষণাতভাৱে এনেকুৱা ধৰণৰ যদি হৈ যায়, আমি আগতীয়াকৈ তেওঁৰ কিবা চিম্পটমছ বা কিবা তেনেকুৱা ধৰণৰ যে কি লক্ষণ থাকিব পাৰে, য'ত আমি অলপমান সজাগ হ'ম বা আমি আপোনাৰ ওচৰলৈ চিকিৎসকৰ ওচৰলৈ আমি লৈ যাম, চিকিৎসালয় এখনলৈ আমি লৈ যাওঁ, আমি কেনেকৈ গম পাম? যদি আমি অভিভাৱক হিচাপে যদি চাওঁ, সেই দৃষ্টিৰে যদি চাওঁ, সেইটোৰ কাৰণে একচুৱেলি মাক দেউতাক সজাগ হোৱাটো খুব দৰকাৰ। আৰু কিছুমান প্ৰিলিমিনাৰী চিম্পটম থাকে যিবোৰ আমি সাধাৰণতে ইগনোৰ কৰোঁ, সৰু সৰু ল'ৰা ছোৱালী যেনেকুৱা ধৰক বাকী ল'ৰা ছোৱালীবোৰে খেলি আছে, এইটো ল'ৰা বা ছোৱালীয়ে বোলে নাই পাঁচ মিনিটমান খেলোতে ভাগৰি যায়, বা কেতিয়াবা স্কুলতে প্ৰেয়াৰ কৰি থাকোঁতে যেতিয়া প্ৰাৰ্থনাৰ কাৰণে থিয় দি থাকে শাৰী পাতি ৰ'দত ঘপককে মূৰ ঘূৰাই পৰি যায়, এনেকুৱা পাওঁ আমি কিছুমান ল'ৰা ছোৱালী আহে। তো যদি কেতিয়াবা যিকোনো সময়তে যিকোনো মানে পরিস্থিতিতে যদি বাচ্চা এটা সাডেনলি বেহুজ হয়ে যায় বা অসুস্থ হয়ে যায়, আমি এটা চেক আপ করবই লাগে মাক দেউতাক হিসাবত, কার্ডিয়াক প্রবলেম কিবা আছে নাকি, রুল আউট করব লাগে আসলে। তো কারণ এই রেয়ার ডিজিজ, এনেকুয়া নয় যে সবরে ঘরে ঘরে হবো, ভয় খাব নালাগে এই কারণে মাক দেউতাক করে। তো বহুত রেয়ার, তারপরে দেখা গৈছে যে 1000 মান বাচ্চার ভিতর এটা বাচ্চার কোবার চ্যানেলোপ্যাথি থাকে, মানে জন্মগত ভাবে মলিকুলার অ্যাবনর্মালিটি, যার কারণে তেমন ভেন্টিকুলার ফিব্রিলেশন হয়ে কার্ডিয়াক অ্যারেস্ট হবো পারে। তো বহুত রেয়ার, ইমান ভয় খাব নালাগে, কিন্তু তথাপি আমি প্রিভেন্টিভ মেজার হিসেবে স্ক্রিনিং করব পারো, সিম্পল মেজার হিসেবে, তথাপি মিস হব পারে, তথাপি আমি কেতিয়াবা ধরব নোৱাৰিবও পারো, বেলেগ কথা। তো আমি সজাগ থাকাটো দরকার। আর এনেকুৱা ধরনের সিম্পটম যদি দেখা পায় যে অলপমান দৌড়ি যাওঁতে পড়ি গেল বাচ্চাটো, বা অলপ খেলা ধুলা করলে ভাগৰি যায়, লুকুৱাই দিয়ে ধৰি লওক স্কুলতো যদি তেওঁলোকে বেহুচ হৈছে, চেন্সলেছ হৈছে, তেওঁলোকে আমাক আহি নকয়, ফেইণ্ট হলেও আমাক আহি নকব। গতিকে এই কথাবোৰ আচলতে পিতৃ মাতৃকো কিছু বিপাঙত পেলায়, হয়নে? এনেকুৱা কথাবোৰৰ বাবে আমি আগবাঢ়িব নোৱাৰোঁ, যাৰ ফলত হয়তো এনেকুৱা এটা কৰুণ ঘটনা ঘটিবলৈ পায়। মই আৰু এটা কথা জানিম চন্দনমুদক, যে এতিয়া ধৰি লওক আমি কৈ থাকোঁ, আমি কেৱল এতিয়া কিশোৰ বুলি নহয়, আমি যদি এতিয়া 16 বছৰৰ পৰা, আমি আগতে মাজতে এনেকুৱা এটা হৈছিলে, আপোনাৰ মনত আছে হিষ্ট্ৰি, যদি আমি চাওঁ 40ৰ ঊৰ্ধৰ বা 40 বছৰীয়া যুৱকৰ কাৰ্ডিঅ' এৰেষ্ট হোৱা ঘটনা ঘটিছিল, তেতিয়া আমি ভাবিছিলোঁ লাইফষ্টাইল, জিমত যোৱা, তেওঁলোকৰ খাদ্যাভ্যাস, এই কথাবোৰৰ ক'ৰবাত সলসলনি হৈছিল আৰু যাৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা। কিন্তু তাত বাৰু কেনেবাকৈ ক'ভিড ভেকচিনৰ ছাইড এফেক্টৰ কথাও আহে নেকি বাৰু? বহুতে কয় যে এইটো কোভিডৰ কাৰণে হৈছে, তাৰমানে ঘটনাটো হৈছে কি, মানে ভেকচিনৰ কাৰণে হল নে কোভিডটোৰ কাৰণে হল, এইটো ধৰা দিগদাৰ হৈছে এতিয়া। কাৰণ 99% মানুহে ভেকচিন লৈছে, আকৌ যদি ভালকে হিষ্ট্ৰি লৈ দেখা পাব সবৰে কোভিড হৈছে, খুব ৰেয়াৰলি এজন দুজন মানুহে কোভিড হোৱা নাই। গতিকে এতিয়া কোভিড ভাইৰাছটোৱে তাৰ পাৰ্শ্বক্ৰিয়া হিচাপত ইমান দিনৰ মূৰত যদি কৰি আছে এনেকুৱা কাৰ্ডিয়াক এফেক্ট ধৰক 100টা মানুহক আমি ভেকচিন দিছো, 100টা মানুহক দিয়া নাই, তেতিয়াহে আমি কম্পেয়াৰ কৰিলে গম পাম যে কোনটো হেৰিত পপুলেশ্যনত বেছি। এতিয়া কথাটো হৈছে যিটো কথা আপুনি বা আমি পটককে ধৰিব নোৱাৰিব পাৰোঁ, কিন্তু আমি যদি অকণমান আমাৰ লাইফষ্টাইলটো, এতিয়া আমাৰ চাকৰি ক্ষেত্ৰত আমি ধৰি লওক নিশা পলমকৈ খোৱা, এইবোৰ এটা অন্যতম কাৰণ হৈ পৰিছে, খাদ্য আমি য'তে যি পাইছোঁ তাকে খাইছোঁ। হয় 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 16 হ'ব আৰু
তেনেকুৱা এটা এক্সাম্পল আছে মোৰ এটা নিজৰ পেচেণ্ট, 16 বছৰীয়া ল'ৰা এটা, সৰু ল'ৰা আছিল কোকৰাঝাৰ চাইডত, বহুত শকত, ৰাতি 12টাত আহিছিল হাৰ্ট এটেক হৈ। মই এনজিঅ'প্লাষ্টি কৰিছিলো, ৰাতি 12টাৰ পৰা ৰাতিপুৱা 5টালৈকে তাৰমানে গোটেইকেইটা লাটাৰিতে ক্লট জমা হৈ ব্লক হৈ আছে। চন্দন মুদক, আৰু আমি ইতিমধ্যে কৈছোঁ যে এই গোটেই কথাখিনি আচলতে যদি চোৱা যায় তেতিয়াহ'লে প্ৰথম কথা, যদি শিশুসকলৰ ক্ষেত্ৰত হওক আমি অভিভাৱকসকল সচেতন হৈ থাকিব লাগিব। আৰু মই এইখিনি প্ৰসংগক্ৰমে এই কথাটো উল্লেখ কৰিছিলোঁ যে যেতিয়া 10 বছৰ পাৰ হৈ যায় তেতিয়া সেই কিশোৰত, যেতিয়া কিশোৰ অৱস্থাত যেতিয়া ভৰি দিয়ে তেতিয়া তেওঁলোকৰ কি হৈ থাকে কি হৈ নাথাকে আমি খুব কম জানো, কিন্তু সেইবাবে আমি তেওঁলোকৰ টাচত থাকিব লাগে, তেওঁলোকৰ কি হৈ আছে, তেওঁলোকৰ গা বেয়া নেকি। অৱশ্যে কিছু কিছু ক্ষেত্ৰত আমি বুজিও নাপাওঁ, কাৰণ তেওঁলোকে কেতিয়াবা স্কুল নাযাবলৈ মিছা কথাও ক'ব পাৰে। গতিকে আচলতে আমি এটা এনেকুৱা ধৰণৰ পাকচক্ৰত এই বয়সখিনিত সোমাই পৰোঁ, সেইবাবে তেওঁ কোৱাৰ দৰে যদি আমি বছৰত এবাৰকৈ অন্ততঃ এটা হেলথ চেক আপ কৰোঁ আমাৰ লগতে আমাৰ ঘৰত থকা আমাৰ শিশুটিৰ, সন্তানটিৰ, শিশুৱে হওক বা কিশোৰে হওক, তেতিয়া অকণমান আমি এটা আভাস পাম আৰু আমি চিকিৎসাৰ প্ৰয়োজনীয়তা অনুভৱ কৰিম। আৰু ভগৱানে কৰক যে তেনেকুৱা নহওক কাৰো, কাৰণ ইতিমধ্যে তেওঁ কৈছে ৰেয়াৰ কেছ, যিয়ে নহওক আকৌ এবাৰ কৈছোঁ এইখিনিতে যে বিদ্যালয়ত ভৰ্তি কৰাৰ সময়ছোৱাটো যদি এটা চেক আপ কৰি এখন হেলথ ৰিপৰ্ট লৈ যোৱা যায় বিদ্যালয়ত, অন্ততঃ তেওঁক চাগে অকণমান এক্সট্ৰা কেয়াৰ লোৱা যাব, এনেকুৱা ধৰণৰ ঘটনাবোৰ নঘটক। আৰু তাৰ উপৰিও আমি নিজেও এই ক্ষেত্ৰত সাৱধান সচেতন হ'ব লাগিব। লাইফষ্টাইলৰ কথা যিহেতু কোৱা হৈছে, গতিকে প্ৰায়ভাগে আচলতে আমি 12টা-1টা বজালৈকে আমি যেতিয়া চাকৰি কৰিবলগীয়া হয়, গতিকে আমাৰ যিখিনি নিয়মিত শোৱা, আমি নিশাৰ ভাগত শোৱা ব্যৱস্থাটো আমাৰ একেবাৰে খেলিমেলি হৈ যায়, খাদ্য আমাৰ খেলিমেলি হৈ যায়, সময়ত খোৱা সময়ত হোৱা, যিটো আচলতে এটা ভাল কথা বুলি কোৱা হয়, যি হেলডি লাইফষ্টাইল বুলি কোৱা হয়, সেই সময়ত খোৱা আৰু সময়ত হোৱাটো আমাৰ বাবে সম্ভৱপৰ হৈ নুঠে। গতিকে যদি আপুনি পাৰে, যদি চেষ্টা কৰি পাৰে, তেনেকুৱা ধৰণে যদি এটা হেলডি লাইফষ্টাইল আপুনি মেইনটেইন কৰে, নিশ্চয় যিকোনো ৰোগৰ পৰা হাত সাৰি থাকিব পাৰিব। কিন্তু প্ৰথম কথাটোৱে হৈছে, অলপমান যদি চিম্পটমছ ক'ৰবাত দেখিবলৈ পায় বা অকণমান যদি আপুনি ভাবে যে মোৰ এনেকুৱা হৈছে, তেতিয়াহ'লে এবাৰ অন্ততঃ চিকিৎসকৰ ওচৰলৈ যাওক, চিকিৎসকৰ পৰামৰ্শ লওক। কালিৰ যিটো ঘটনা সংঘটিত হ'ল SFSত, সঁচাকৈ দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে। এনেকুৱা ধৰণে আমি কিছু খবৰ লৈ আহিম বা এনেকুৱা বিষয় লৈ আহিম যিবোৰে আপোনালোককো উপকৃত কৰিব। আপোনালোকে যদি ভাবে যে এগৰাকী চিকিৎসকৰ সৈতে কথা পতাটো উচিত, যাতে আপোনালোকেও লাইভত আপোনালোকে এইখিনি কথা জানিব পাৰে, তেতিয়াহ'লে আমি আমি চেষ্টা কৰিম তেওঁলোকক আমি নিমন্ত্ৰণ কৰি আনি আমাৰ ষ্টুডিঅ'লৈ লৈ আহিম আৰু আমি লাইভত এই গোটেই বিষয়খিনি আমি আগবঢ়াই লৈ যাম। আৰু ইয়াৰে সৈতে মই পাপৰি বিদায় লৈছোঁ। নমস্কাৰ।